আপুনি যদি পাহাড়ৰ শিখৰৰ একেবাৰে পাহাড়ৰ শেষত এণ্ড অফ দা হিলত উপনীত হয় আৰু আপোনাৰ সন্মুখত এটা দক খাৱৈ আৰু চাৰিওফালে পাহাৰ, কেনেকুৱা এক শিহৰণকাৰী অনুভূতি? শ্বিলঙৰ সমীপৰ লাইটলুমত সেই শিহৰণকাৰী অনুভূতি আপুনি লাভ কৰিব। আৰু লাইটলুমৰ অৰ্থই হৈছে এণ্ড অফ দ্য হিল, শিহ পাহাৰৰ অন্ত, ইয়াৰ পিছত আৰু একো নাই। আমি আহি উপস্থিত হৈছোঁহি শ্বিলঙৰ সমীপৰ প্ৰায় 45 কিলোমিটাৰ দূৰ, 45 মিনিট দূৰত্বৰ সেই স্থানলৈ মোৰ সংগী অবিনাশ আৰু মই। অবিনাশক মই ইয়াৰ এক পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনাম আৰু তাৰপিছত মই এই স্থানৰ বিষয়ে ক'ব বিচাৰিম। এই স্থান এক টুৰিষ্ট ডেষ্টিনেশ্যন, জনপ্ৰিয় চিনেমা ৰকনৰ ইয়াতে শ্বুটিং হৈছিল আৰু বহু পৰ্যটকে এই স্থানলৈ আহে, দেশী বিদেশী পৰ্যটক আহে আৰু সেই চিনেমাখনতে এই স্থান দেখাৰ পিছত বহু পৰ্যটকৰ সমাগম ঘটিছে। সূৰ্য অস্ত হৈছে, সূৰ্য অস্ত হোৱাৰ সময়তে আমি উপনীত হৈছোঁ মেঘালয়ৰ যি খাচীয়াৰ জয়ন্ত হিলছৰ পাহাৰ, সেই পাহাৰৰ ইপাৰে যেন সূৰ্য অস্ত হৈছে আৰু এইপাৰে আমাৰ অৱস্থিতি। আৰু শ্বিলঙৰ পৰা প্ৰায় 45 কিলোমিটাৰ নিলগৰ এই স্থান যদি গুগল মেপত অকল লাইটলুম বুলি মাৰে তেতিয়া কিছু অসুবিধা হয়, কিছু ভুলকৈ দেখুৱায়, কিন্তু লাইটলুম কেনিয়ন বুলি যদি মাৰে একেবাৰে সুন্দৰকৈ আপুনি এই স্থানত উপস্থিত হ'বগৈ পাৰে। যদি অবিনাশে তলৰ কিছু স্থান দেখুৱায়, লাইটলুম কেনিয়ন, স্কটলেণ্ড অৱ দ্য ইষ্ট বুলি যিহেতু মেঘালয় কোৱা হয়, সেই আপ্তবাক্যষাৰ যেন সম্পূৰ্ণৰূপে মিলি যায়। ইয়াত তলত শ্বিলঙৰ জনবসতি কিছু পৰিলক্ষিত হৈছে, যথেষ্ট দ আৰু ইয়াত বেৰিকেড দি থোৱা হৈছে যদি যাতে কাৰো একো দুৰ্ঘটনা নঘটে। তলত এখন এটা সুঁতি, কেনিয়নৰ যিটো অৰ্থ, সুঁতিৰ ইপাৰে সিপাৰে ডাঙৰ ডাঙৰ পাহাৰ আৰু পাহাৰৰ পাদদেশত সেই সুঁতিটো থাকে। আৰু যিহেতু এতিয়া খৰালিকালি পানী নাই, কিন্তু বাৰিষাকালি আহিলেও এক আন এক অনুভূতি, যদিও এই স্থান শ্লিপাৰী হৈ থাকে, পিছল হৈ থাকে, যদিও কিছু সাৱধান হ'ব লাগে, কিন্তু মেঘৰ মাজেৰে যেন এজন ব্যক্তি গৈ থাকে সেই ধৰণৰ উপলব্ধি বাৰিষাকালি লাভ কৰিব পাৰে। আৰু বাৰিষাকালি যিহেতু মেঘৰ মাজত সোমাই যোৱা যায়, ৰেইনকোট পৰিধান নকৰিলে মানুহ এক প্ৰকাৰ তিতিয়ে যায়। বাৰিষাকালি অন্য এক অনুভূতি আৰু খৰালিকালি সূৰ্যৰ, এতিয়া যিহেতু সূৰ্য অস্ত হৈছে আৰু সূৰ্যৰ পোহৰে যেতিয়া পাহাৰৰ সেউজীয়া ঘাঁহ, কিছু সেউজীয়া ঘাঁহ আৰু কিছু শুকাই যোৱা হালধীয়া ঘাঁহত সূৰ্যৰ পোহৰে লুকা ভাকু খেলে, সেয়া এক নান্দনিক দৃশ্য, এক মাধুৰ্যতাত আৰু এক অন্য এক মাধুৰ্যতা। আৰু সেইকাৰণেই এই স্থান হৈ পৰে এক অতি নান্দনিক ঐশ্বৰিক এক অনুভূতি প্ৰাপ্ত হয় এই স্থানলৈ আহিবলৈ। গতিকে শ্বিলঙলৈ আহিলে এই স্থানলৈ আহিবলৈ নাপাহৰিব। লাইটলুম, শ্বিলঙৰ অন্য স্থানবোৰলৈতো আপোনালোক আহেই, কিন্তু এই স্থানলৈ আহিবলৈ নাপাহৰিব। আৰু এই লগতে দেখা পোৱা গৈছে পাহাৰত, পাহাৰৰ শিখৰত কিছু লোকে কাল্টিভেশ্যনো কৰে, জুম খেতিও কৰে, সেইসকল লোককো ইয়াত পাব, স্থানীয় লোকসকলক, অতি অতিথিপুৰাণ সেইসকল লোক। আৰু তাৰ সমান্তৰালকৈ একে ওপৰৰ পৰা, শিখৰৰ পৰা, শ্বিলঙৰ সমীপৰ পাহাৰকেইটা এক শিখৰ, পাহাৰকেইটাক শিখৰৰ পৰা চোৱাৰ, পাহাৰকেইটাৰ শিখৰত খাৰা হৈ পাহাৰকেইটাক শিখৰৰ পৰা চোৱাৰ আৰু শিখৰৰ পৰা তললৈ চোৱা যি এক শিহৰণকাৰী অনুভূতি, সেই অনুভূতি ইয়াতে লাভ কৰিব। কেমেৰা পাৰ্চন অবিনাশৰ সৈতে পাৰ্থজ্যোতি বৰা, নিউজ18 অসম নৰ্থ ইষ্ট, লাইটলুম।